আজি আহিলোঁ আমাৰ বান্দাবাৰী দেখিবলৈ, এইটো চাব পাৰে। মই চাম, আপোনালোককো দেখাম, চাই দিয়ক। মন্দাটো এইবছৰ ভাল ধৰণে হোৱা নাই বাৰু, কেজি পাৰ নহ'ব কিজানি, এই চাব পাৰে। চাইজটো কিমান ডাঙৰ হয় বাৰু? চাইজটো কিমান ডাঙৰ হ'ব? এইবছৰ একদম সৰু চাইজ হ'ব, 1 কেজি 1.5 কেজি নহ'বই চাগে। কিমান বিঘা লগাইছে? লগাইছোঁ 2 বিঘামান লগাইছোঁ। কি হ'ব বা, ৰেটটো বি বহুত কমতে হৈ গ'ল। এই চাব পাৰে, বন্ধাখাটি জংঘল জংঘল হৈ আছে। কি দিলে ডাঙৰ হ'ব অকণমান কমেণ্ট কৰি জনাবচোন, যোনে যোনে চব্জি খেতি লগায়। আৰুতো এইবছৰ নতুনকৈ লগাইছোঁ, এয়া চাব পাৰে। ৰেটটো কিমান আছে ইয়াৰ? এই ৰেটটো আজিকালি বহুত কমতে গ'ল, জানালে চালানীবিলাকে আজিকালি 10 টকা 15 টকা, লোকেলটো কিমান যাব নোৱাৰো, 20 টকা যেন তেন যাব পাৰে কিজানি। খাৰপেটীয়া মাল আহি কিনে ঢলাপাৰাত ইমান সস্তা হৈ গ'ল, মালবিলাক চাব পাৰে। এইটো হৈ গ'ল ওলকবি, আমাৰ ওলকবিকেইটা ডাঙৰ হৈ গ'ল বাৰু, বিকিবলৈ হৈ গ'ল। একদিন লৈ গৈছোঁ 40 টকা পালোঁ কেজি, এয়া চাব পাৰে। এইখিনি পিছতীয়াকৈ লগাইছিলোঁ, অকণমান সৰু চাইজ আছে। এইফালে হৈ গ'ল আমাৰ ফুলকবি, লগা নাই বাৰু এতিয়া, সৰু সৰু লাগি আছে। ফুলকবি ৰেট কেতিয়া কিমান চলিছে এতিয়া? 32 টকা 25 টকা তেনেকুৱা, হিচাপ নাই, বজাৰ হিচাপ নাই হ'ল আজিকালি। বিকা হৈছে বাৰু অলপ চলপ, এইখিনি হৈ গ'ল অকণমান ডাঙৰ চাইজকেইটা, এইখিনি আজি কাটিব লাগিব, কাইলৈ লৈ যাম বাৰু আপোনালোকৰ যোৱা।